ধর্মগ্রন্থ তার হল দ্বারা প্রস্তুত লিপিবদ্ধ সদৌ অসম ছাত্র সন্থাৰ এখন শক্তিশালী জিলা ছাত্র সন্থা সদৌ ডিব্ৰুগড় জিলা ছাত্র সন্থা আৰু সদৌ ডিব্ৰুগড় জিলা ছাত্র সন্থাই আজি ৰূপকোঁৱৰ স্মাৰক বঁটা প্ৰদান কৰিছে। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ জন্মস্থান ডিব্ৰুগড়, ডিব্ৰুগড় তামোলবাৰীত, আৰু সেই সূত্ৰে আমাৰ ডিব্ৰুগড় জিলাৰ পৰা আচলতে অসম গৌৰৱ পদ্মশ্ৰী সন্মান বঁটাপ্ৰাপক আমাৰ আটাইৰে শ্ৰদ্ধাৰ বয়ন শিল্পৰ জৰিয়তে সমগ্ৰ বিশ্বৰ আগত অসমক চিনাকি কৰাই দিয়া আমাৰ আটাইৰে শ্ৰদ্ধাৰ হেমপ্ৰভা চুতীয়া বাইদেউ, বাইদেউক আজি আমি ৰূপকোঁৱৰ স্মাৰক বঁটা প্ৰদান কৰা হৈছে। আমাৰ লক্ষ্য আৰু উদ্দেশ্য হৈছে যে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে যেনেকৈ অসমীয়া জাতিটোক বিশ্বৰ আগত চিনাকি কৰাই দিবলৈ প্ৰয়াস কৰিছিল তেখেতৰ সৃষ্টিশীল কৰ্মৰাজিৰে, আৰু সেই ঠিক তেখেতে আমাৰ ডিব্ৰুগড়ৰ সন্তান হিচাপে আমাৰ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই এই প্ৰয়াসটো কৰিছে। যিসকল অসমীয়া মানুহে অসমীয়া মানুহৰ মৌলিক উপাদানবিলাকক লৈ অসমীয়া জাতিটোক বিশ্বৰ আগত, অসমীয়া জাতিটোক সকলোৰে আগত চিনাকি কৰাই দিবলৈ চেষ্টা কৰিছে। আজি সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমাৰ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ আজি জন্মতিথিত আমাক ছাত্ৰ সন্থাৰ তৰফৰ পৰা যি মৰম যাচিলে, এয়া সঁচাকৈয়ে আমাৰ কাৰণে জীৱনত এটা উল্লেখযোগ্য দিন, স্মৰণীয় দিন, আৰু তুলনাবিহীন। মই একো কিবা এটাৰ লগত তুলনা কৰি ক'ব নোৱাৰোঁ, সঁচাকৈয়ে গৌৰৱবোধ কৰিছোঁ। সদৌ অসম ছাত্ৰ সন্থা তথা আমাৰ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সকলোলৈকে মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।